चाकसुन साढ़े चारिटा बजि गल सूर्य डुबा चाँ बी कंक्रीटर घर मजद हेर गई सूर्य तो विचार नपाँ आकाशन चाकसुन पोहर तो कि मनोमोहा नहयने श्रद्धार दर्शक दीप्ति शर्मा बरुवार आन एटा भिडिओ लै आपोनालोकक स्वागतम जनाइछो। साढ़े चारिटा बजि गल इतिया स्कूलर पर फटाफट भातकेटा रांधि खाय इयाले उलाय आहिछो अकनमान भागर तो कमे सूर्य डुबा चाओ बोली आहिछिलो किन्तु हेराय गल बारु আজি মই ভাত কেটা ৰান্ধোতে বৰ মন আছিল কণবিলাহী দি ৰন্ধা দাইলকণ আপোনালোকক দেখুৱাবলৈ সেইবাবে দেখুৱালো লগতে এটা চাটনি কিন্তু খৰ ধৰত আদা দিবলৈ থাকি গল আদা নিদিয়াকেও খাই ভাল লাগিল কিন্তু হলেও আপোনালোকে আদা দিবচোন আৰু ভাল লাগে যেতিয়া মগু দাইলৰ চাটনি আদা দিলে প্ৰখমিত হৈ যায় তাৰ গুণটো আৰু লগতে যিসকলে কেঁচা নহৰু খাব পাৰে তেখেতসকলে কেঁচা নহৰু দিব পাৰে খুব ভাল লাগিব পিছে মই খালে খুব উগাৰ আহি থাকে বাবে মই নিদিলু আজি কণবিলাহীৰ গছজোপা দেখুৱাম প্ৰায় শুকাই গৈছে হলিও যিকণ পাৰিলু আচলতে বিদ্যালয়ৰ পৰা আহি গৰমে গৰমে ভাতকেইটা ৰান্ধি খাইছোঁ লৰাটো থকাৰ বাবে আৰু তাকে যি ৰান্ধো কিবা নিচা নিচিনা হৈছে ৰেকৰ্ডিংটো কৰি থলে ভাল লাগে আপোনালোকক দেখুৱাবলৈ মন যায় যি যেনেকৈ নাখাওঁ কিয় যিমান সাধাৰণকৈ নাখাওঁ কিয় তাকে সেইবাবেই ভিডিঅটো কৰি থৈছিলোঁ ভাল পালে আপোনালোকে নিশ্চয় কমেন্ট কৰিব বেয়া পালেও জনাব এতিয়া তেনেহলে ভিডিঅটোলৈ আগবাঢ়ো তাৰ আগতে আপোনালোকক মোৰ কণবিলাহীৰ গছজোপা দেখুৱাই দিম বাৰু এয়া কাম চলি আছে শিলগুটি ধুই থকা হৈছে আৰু এটা আচৰিত বস্তু দেখিলোঁ এইখিনি সময়ত শেৱালি কেইপাহমান ফুলি আছে আপোনালোকে হয়তো ধৰিব পৰা নাই এইজোপা শেৱালি ফুলৰ গছ তাতে চাওকচোন শেৱালি কেইবাপাহো ফুলি আছে মই ওপৰৰ পৰাহে দেখিছোঁ ভাল লাগিলে দেখি এইজোপা আমাৰ কণবিলাহী গছ এজোপা নহয় কেইবাজোপাও আচলতে এই ঘৰ সজা কাম চলি থাকিলে যথেষ্ট লেতেৰা ওলায় আৰু এয়া তাৰ মাজত জমা হোৱা মাটি তাৰ ওপৰতে নিজে নিজে এজোপা হোৱা গছ আমি খুবেই ভাগ্যৱান অসমত থকাসকল কি ধুনীয়াকৈ প্ৰকৃতিয়ে আমাক এইদৰে সুন্দৰ সুন্দৰ গছ নিজে নিজে হয় ইয়াত আৰু বিশেষকৈ টেঙা অসমীয়াৰ প্ৰিয় খাদ্য কণবিলাহী দিলে যিকোনো খাদ্যই বৰ সোৱাদযুক্ত হৈ পৰে আৰু আমি বছৰটোৰ এইখিনি সময়তহে খাবলৈ পাওঁ এয়া চাওকচোন কিদৰে লাগিছে নিজে নিজে কোনো কষ্ট নোহোৱাকৈ কিমান যে ভাল লাগে এয়া এইজোপা দেখিছেনে এইবোৰ কেঁচা হৈ আছে পকাকেইটা ছিঙি নিয়া হ'ল হৈ আছে এয়া চাওক ফুলো ফুলি আছে অলপ দিন খাবলৈ পাম আপোনালোকক দেখুৱাৰ লোভ সামৰিব নোৱাৰিলোঁ সেইবাবে দেখুৱাই দিছোঁ এয়া এইখন চাওকচোন এটা সময়ত এইখন আমাৰ চাহ গছৰ মুহাৰ চকী আছিল ডাইনিং টেবুলত বহা পিছে ঘূণে খালে নষ্ট হ'ল সেইবাবে ওপৰত এইদৰে পৰি আছেহি আৰু আজি মই এইকেইটা গোটালোঁ এতিয়া তললৈ যাওঁ এটা কলিতাক দিম কলিতাই পানী দিয়ে চোৱা চিতা কৰে যথেষ্ট কষ্ট কৰে ল'ৰাজনে তেতিয়াহ'লে তললৈ যাওঁ আৰু আপোনালোকে ৰেচিপিকেইটা চাওক শ্ৰদ্ধাৰ দৰ্শক আজি চাওকচোন মই কি কৰি আছোঁ এই কণবিলাহীৰ এয়া গুটি এইদৰে পানীত লৈ ল'লে পটককৈ হয় এইখিনি এনেকৈ পানীত দি আছোঁ দেখুৱাই আছোঁ কি কৰিম এতিয়া নহ'লে বৰ
फिश करी मारि दिए कबात पड़ेगे पानी अक पे यहदर जैसे आम पानीते दूँ तैया दूर ले ना जाए गुटी सौ प्राय गुटे उलिया ललो एटा दुटा गुटी गई से बड़ एटा अपकार नक और एया एक बाटी मसूर दाइल माने ये तिया लैसिल मैं अपने इन लगे लगे धुओ दी पारे मसूर दाइल खिनि दे दिलो माने आज कण बिलाही दिया मसूर दाइल किदरे मैं रांधो मैं किदरे रांधो असलते हेतुहे देखुम एया आपनार प्राय एक टेबुल चामच निमख दी दिसु आधा टेबुल चामच अपना हालधि सम्पूर्ण आधाओ नहय दे जस्ट रंग कारण एया आधा चामच चेनी एटो अप्शनल आपनालोके निदिबो पारे चेनी तो दिले अकनमान भाल लागे कण बिलाही गिटार बाबे एया मैं केचा जलकिया दुटा काटि लैछिलु दि दिसु गुटेखिनि एकेलगे आरो इयाते आपनार अकनमान मैं मिठातेल दि दिम अर्थात मैं पृथक को तेल नमारो अकनमान दिसु प्राय आधा माने सा चामच दि दिसु साउसु इतना दाइल हो चटनी बाबे एया धनिया पात लैसो धनिया पात खिनि बाची साफा कोई धुई लै लैसो एया पूरा सम्पूर्ण एचामुच नहय ताके अकमान कम निमख दे दिसु तातु मय कण बिलाही केटामान दे दिसु एकटा मय किन्तु गुटि उलियाय लुवा नाय एकु नहय अकनमान चटनी जेहेतु आमी अकनमान खाम अकनमान चेनी आटु दिसु एतिया तिनिटा मय जलकिया दिसु तिनिटा जलकिया आरो एइ खोरु बाटिटुए प्राय एबाटी मगु दाइल मय धुई तियाय थैसिलु दुघन्टामान हेखिनि दि दिसु एखिनिओ खाइ बर भाल लागे चटनी आपुनि करि तिनि दिन मानु खाब पारे एदिनते शेष करिब लागिब बुलि कोनो कथा नै आरो आमनि लागिले तार पर पकरि बनाइ दिबो पारे एखिनि मै पिसि लम बारो तार पछते आजि एया भातर लगत अकनमान पकरि होले भाल लागे मै हेबाबे आजि कनि एटा भांगि लैछु तात मै एया दुटा खरु खरु पियाज कुटि लैछिलु दि दिसु आरो दुटा खरु खरु जलकिया दि दिसु जोखमते मैं निमख दिसु निजर हिसाबत आपनालोके दिब तार पछते बेसन बेसन मैं प्रथम तेल गरम हो गए अलमान तेल तो मैं जुट कमाय लैसो इतना पकड़ी भाजपा सकुए जाने मैं जस्ट अक बेलेग धरने भल लगे खाने स्वाद तो पृथक है इतना मैं एक दिया ना कारण जीतु चटनीत धनिया दीबा इतना दिया ना मैं अलग जुट कमाय जुई तो कमाय भल लगे आज इतक बेसि नाभाज और आम दोजन ला तो मैं आजिर एक बारे साधारण एसाज भात आसलते ये दाइल तो दाइलर स्वादते आज भातक खुआ हम और धनिया चटनी
পকৰি আৰু মিক্স এখন ভাজি তাৰ সোৱাদতে আজি ভাতকেইটা খোৱা হ'ব। সেইবাবে আপোনালোকে শেষত এইদৰে ধনিয়া পাত দি দিব দাইলখিনি ছাৰ্ভ কৰোঁতে, বৰ সুন্দৰ গোন্ধ এটা ওলায়। এবাৰ ৰান্ধি চাবচোন, ৰান্ধি খাই কেনে পালে জনাই যেন। তেনেহ'লে আজি ভিডিঅ'টো ইমানতে সামৰোঁ। যদি আপোনালোকৰ ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকল মোৰ চেনেলত নতুন তেখেতসকলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিলে মই নথৈ আনন্দিত হ'ম। ধন্যবাদ।